পোনপ্ৰথমতে আপোনালোকক নমস্কাৰ জনালোঁ। মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম। আহকচোন সহজ পদ্ধতিত কেনেকৈ আমলখিৰ আচাৰ বনাব পাৰি চাই লওঁ এবাৰ। আমলখিহেই ভালকৈ ধুই লৈ 5 মিনিট সিজাই লৈছোঁ। তাৰপিছত এদিন শুকাই লৈছোঁ। শুকোৱাৰ পিছত এনেকৈ গুটিবোৰ এৰুৱাই লৈছোঁ। এৰুৱাই লোৱাৰ পিছত ইয়াত পৰিমাণ অনুযায়ী নিমখ, হালধি, জিৰা গুড়ি, ধনিয়া গুড়ি, শুকান জলকীয়াৰ গুড়ি চব অলপমান লৈছোঁ। আৰু এৰুৱাই লোৱা আমলখিখিনিত গোটেইকেইবিধ দি ইয়াৰে মছলাখিনি গোটেইকেইবিধ দি লৈছোঁ। আৰু ঘৰৰে এয়া জলকীয়া আছিল, এইকেইটাও দিব লাগিব। এৰুৱাই লোৱা আমলখিখিনিত এনেকৈ এতিয়া মছলা সানি ল'ম। মছলা সানি লৈছোঁ। এনেকৈ গোটেইখিনি সানি লৈছোঁ। কেৰাহীটো গৰম হোৱাৰ পিছত এয়া মিঠাতেল দিছোঁ। পৰিমাণ অনুযায়ী দিব লাগিব মিঠাতেল। মিঠাতেলখিনি গৰম হোৱাৰ পিছত এয়া জলকীয়া আৰু আমলখিখিনি বহাই দিলোঁ। একেলগে বহাই দিম, নহ'লে জলকীয়াকেইটা জ্বলি যাব পাৰে, সেইকাৰণে একেলগে বহাই দিম। আৰু এনেকৈ 15 মিনিটমান লাৰি থাকিব লাগিব। এনেকৈ 15 মিনিট লাৰাৰ পিছত আকৌ লাৰিয়ে থাকিব লাগিব, তেতিয়াহে ভাল হ'ব আচাৰখিনি। এয়া 15 মিনিটমান লাৰাৰ পিছতহে এনেকৈ সিজিবলৈ আৰম্ভ কৰিব। ইয়াত মই ভিনেগাৰ একো নিদিওঁ দেই, ভিনেগাৰ আৰু বেলেগ মছলা আপোনালোকেও নিদিব। আমলখিত বেছি মছলা হ'লে ভাল নালাগে খাই। এয়া এতিয়া নমাবাৰে হ'ল।
এয়া মই এটা পাত্ৰত এনেকৈ নমাই থৈছোঁ। মোৰ ভালেখিনিয়ে হৈছে আচাৰ। 2 কিলো আমলখি আনিছিলে বজাৰৰ পৰা। এই 2 কিলোটো মই গোটেইখিনি এতিয়া আচাৰখিনি অলপ পিছত আৰু এনেকৈ লৰাই দিছোঁ ঠাণ্ডা হ'বলৈ। ঠাণ্ডা হোৱাৰ পিছত জাৰত ভৰাই থ'ব লাগিব। কি ধুনীয়া হৈছে আচাৰখিনি চাওকচোন। এতিয়া ঠাণ্ডা হোৱাত আচাৰখিনি জাৰত ভৰাই থলোঁ। আৰু এয়া পিছদিনা এনেকৈ ৰ'দত মেলি দিছোঁ। এনেকৈ সদায় ৰ'দত মেলি দিব লাগিব, তেতিয়া আচাৰটো ভালেই থাকে। আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে জনাব, আৰু লাইক, ছাবস্ক্ৰাইব, কমেণ্ট আৰু শ্বেয়াৰো কৰিব দেই।